নমস্কার বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। সো বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত আমি লেটেষ্ট জব এপ্লিকেশ্যনমান লৈ আহিছোঁ য'ত আপোনালোকৰ বাবে মুকলি হৈ আছে 13,600 নতুন পদ। আৰু এই 13,600 নতুন পদ আপোনালোকৰ 8টা বিভাগত মুকলি হৈ আছে, লগতে আপোনালোকৰ আবেদনটো হৈ আছে। সো এইখিনি পদৰ কাৰণে আপোনালোকৰ ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। সো কেনেকুৱা ধৰণৰ পদ আছে সকলো তথা আমি এইটো আলোচনা কৰিম। সো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তাৰ পিছত যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেনে চেনেলটো অকণ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে হা ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব। সো ফ্ৰেণ্ডছ, পলম নকৰিবলৈ আজি লেটেষ্ট জব আপডেটৰ ফালে আগবাঢ়ো। সো ফ্ৰেণ্ডছ, আপোনালোকৰ বাবে মুকলি হৈ থকা লেটেষ্ট আপডেটৰ ভিতৰত প্ৰথমটো আপোনালোকৰ ডিপাৰ্টমেণ্ট আছে DRDO কেপ্টাম ৰিক্ৰুইটমেণ্ট 2022, য'ত আপোনালোকৰ 1901 টেকনিকেল এছিষ্টেণ্ট আৰু টেকনিচিয়ানৰ ভেকেঞ্চি মুকলি হৈ আছে। ইয়াৰ যদি আমি ইনফৰ্মেশ্যনবিলাক চাবলৈ যাওঁ তেন্তে আপোনালোকৰ 1,075 পোষ্ট মুকলি হৈ আছে ছেনিয়ৰ টেকনিকেল এছিষ্টেণ্টত। আৰু ইয়াৰ কাৰণে আপোনালোকৰ বয়সৰ বিচাৰিছে 18 বছৰৰ পৰা 28 বছৰ, লগতে আপোনালোকৰ এগ্ৰিগেশ্যন আপোনালোকৰ গভৰ্ণমেণ্ট ৰুলছৰ প্ৰতি দিয়া আছে। আৰু ইয়াৰ কাৰণে আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব ছায়েন্সৰ ফালৰ পৰা, লগতে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব ইঞ্জিনিয়াৰিং বা টেকন'লজি বা কম্পিউটাৰ ছায়েন্সৰ আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব। তাৰপিছতে এই পোষ্টটোক নাই দৰমহা ৰাখিছে 35,400 পৰা 112,400 আপোনালোকৰ দৰমহাটো ৰাখিছে। তাৰপিছত আপোনালোকৰ এক্সামটো আপোনালোকৰ টায়াৰ 1, য'ত আপোনালোকৰ CBT টেষ্ট হ'ব, আৰু টায়াৰ 2ত আপোনালোকৰ ছিলেকশ্যন টেষ্ট হ'ব। নেক্সট, ইয়াৰে আপোনালোকৰ 2 নম্বৰ পোষ্টটো আছে টেকনিচিয়ান A, ইয়াতে আপোনালোকৰ টোটেল পোষ্ট মুকলি হৈছে 826টা। ইয়াৰ কাৰণে আপোনালোকৰ বয়স বিচাৰিছে 18 বছৰৰ পৰা 28 বছৰলৈকে, আৰু এজুকেশ্যন দিয়া আছে তেনেদৰে। আৰু ইয়াৰ কাৰণে আপোনালোকে 10th পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকে ITI বা চাৰ্টিফিকেট থাকিব লাগিব 1 বছৰ, ডিপ্ল'মা আপোনালোকৰ কোৰ্চৰ থাকিব লাগিব। এই পোষ্টৰ কাৰণে আপোনালোকৰ দৰমহা ৰাখিছে 19,900 টকাৰ পৰা 83,200 টকা পৰ্যন্ত। আৰু এক্সাম টেষ্টটো আপোনালোকৰ টায়াৰ 1ত CBT টেষ্ট, আৰু এক্সাম 2ত হ'ব আপোনালোকৰ ট্ৰেড বা স্কিল টেষ্ট আপোনালোকৰ অনুষ্ঠিত হ'ব। ইয়াৰ কাৰণে আপোনালোকৰ এপ্লিকেশ্যন ফিজবিলাক ST, SC, PWD, ESM-ৰ কাৰণে আৰু মহিলাৰ কাৰণে সকলো ফ্ৰী আছে। বাকী যিবিলাক আমাৰ OBC আছে তেওঁলোকৰ কাৰণে 100 টকা ফিজ বিচাৰিছে। ইয়াৰ আবেদনটো 3 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈ আছে আৰু লাষ্ট ডেটটো 23 ছেপ্টেম্বৰলৈকে আপোনালোকৰ আবেদনটো চলি থাকিব। ইয়াৰ পিছৰ যিটো পোষ্ট আছে, এই পোষ্টটো আছে SBI ক্লাৰ্কৰ ফালৰ, অৰ্থাৎ ষ্টেট বেংক অফ ইণ্ডিয়া ক্লাৰ্কৰ ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা 5,008 জুনিয়ৰ এছ'চিয়েটিভ ভেকেঞ্চি মুকলি হৈ আছে। ইয়াৰে আমাৰ টোটেল পোষ্ট আছে 5,800, কিন্তু আমাৰ অসমত চাবলগীয়া টোটেল পোষ্ট আমাৰ 258টাহে আছে। ইয়াৰ কাৰণে দৰমহা আছে আপোনালোকৰ 17,900 টকাৰ পৰা 47,920 টকালৈকে আছে। আৰু বয়স সীমাটো আপোনালোকৰ 20 বছৰ হ'ব লাগিব মিনিমাম, আৰু মেক্সিমাম আপোনালোকৰ 28 বছৰ হ'ব লাগিব। লগতে আপোনালোকৰ এই লেশ্যন আপোনাৰ গভৰ্ণমেণ্ট ৰুলছৰ প্ৰতি দিয়া আছে। এডুকেশ্যন কোৱালিফিকেশ্যন চাবলৈ গ'লে ইয়াৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীমৰ পৰা, আৰ্টছ, ছায়েন্স, কমাৰ্চ। তাৰপিছতে এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে আপোনালোকৰ জেনেৰেল OBC EWS-খিনিৰ কাৰণে 750 টকা, আৰু যিখিনি ST, SC, PWD আছে তেওঁলোকৰ কাৰণে ফ্ৰী দিছে আপোনালোকৰ এপ্লিকেশ্যন ফিজটো, কোনো ধৰণৰ ফিজ লোৱা নাই। আৰু ইয়াৰ আবেদনটো চলি আছে 7 ছেপ্টেম্বৰ তাৰিখৰ পৰা, আৰু আবেদন চলি থাকিব 27 ছেপ্টেম্বৰলৈকে। নেক্সট, যিটো আমাৰ ডিপাৰ্টমেণ্ট মুকলি হৈছে নাবাৰ্ডৰ ফালৰ পৰা, নাবাৰ্ড ৰিক্ৰুইটমেণ্ট 2022 ফালৰ পৰা 167টাকৈ ডেভেলপ এছিষ্টেণ্ট ভেকেঞ্চি মুকলি হৈছে। ইয়াৰে প্ৰথম যদি পোষ্ট চাবলৈ যাওঁ তেন্তে 2টা আছে আপোনালোকৰ। প্ৰথমটো হৈছে ডেভেলপমেণ্ট এছিষ্টেণ্ট, ইয়াৰ কাৰণে টোটেল পোষ্ট মুকলি হৈছে 173টা, আৰু কেটেগৰি ৱাইজ ইউৰ কাৰণে 80টা, SC কাৰণে 21টা, ST কাৰণে 11টা, OBC কাৰণে 46, আৰু EWS-ৰ কাৰণে আছে 15টা। বয়স সীমা চাবলৈ গ'লে আপোনালোকৰ মিনিমাম 21 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 35 বছৰ হ'ব লাগিব। লগতে আপোনালোকৰ এডুকেশ্যন গভৰ্ণমেণ্ট ৰুলছৰ প্ৰতি দিয়া আছে। আৰু দৰমহা চাবলৈ গ'লে আপোনালোকৰ 13,150 টকাৰ পৰা 34,990 টকালৈকে আছে। আৰু শিক্ষাগত অৰ্হত আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীমৰ ফালৰ পৰা, লগতে আপোনালোকৰ 50% মাৰ্কছ থকাটো বাধ্যতামূলক। নেক্সট, ডেভেলপমেণ্ট এছিষ্টেণ্ট যিটো হিন্দী আছে তাৰ কাৰণে আপোনালোকৰ টোটেল পোষ্ট মুকলিছে 4টা, কেটেগৰি ৱাইজ ইউৰ কাৰণে 3টা, ST কাৰণে 1টা। বয়স সীমাটো মিনিমাম 21 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 35 ইয়াৰ্ছ হ'ব লাগিব। দৰমহা আছে 13,150 টকাৰ পৰা 34,990 টকালৈকে আপোনাৰ দৰমহা আছে। শিক্ষাগত অৰ্হতা চাবলৈ গ'লে আপোনালোকৰ বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ ফালৰ পৰা, আৰু ইংলিছ আৰু হিন্দী মিডিয়াম থাকিবই লাগিব। লগতে আপোনালোকে 50% মাৰ্কছ থাকিব লাগিব। তাৰপিছতে আমি ইয়াৰ এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে OBC যিখিনি আমাৰ জেনেৰেল কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে 450 টকা, আৰু ST, ST, PWD আৰু EX-ৰ কাৰণে আপোনালোকৰ 50 টকা ফিজ মাত্ৰ বিচাৰিছে। আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ ষ্টাৰ্ট ডেট অনলাইন এপ্লাই সেইটো চলি আছে 15 ছেপ্টেম্বৰৰ পৰা, আৰু লাষ্ট ডেটটো আছে 10 অক্টোবৰ তাৰিখলৈকে। ইয়াৰ পিছৰ পোষ্টটো আহিছোঁ ইণ্ডিয়া কোষ্ট গাৰ্ড নেভিক আৰু য়ান্ত্ৰিকৰ ৰিক্ৰুইটমেণ্টৰ, য'ত টোটেল পোষ্ট মুকলি হৈছে 300টাকৈ আপোনালোকৰ ভেকেঞ্চি মুকলি হৈ আছে। নাভিক জেনেৰেল ডিউটি 225টা, নাভিক ডমেষ্টিক ব্ৰাঞ্চত 40টা, য়ান্ত্ৰিক মেকানিকেল 16টা, য়ান্ত্ৰিক ইলেক্ট্ৰিকেল 10টা, য়ান্ত্ৰিক ইলেক্ট্ৰনিক্সৰ 9টা,
সো এইখিনি পদ মুকলি হৈছে, টোটেল 300টা পোষ্ট মুকলি হৈছে। ইয়াৰ কাৰণে আপোনালোকৰ বয়স বিচাৰিছে মিনিমাম 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকে 22 বছৰ হোৱাটো বাধ্যতামূলক। শিক্ষাগত অৰ্হতা হিচাপে আপোনালোকে নেভিক জেনেৰেল ডিটোত আপোনালোকে 12 পাছ কৰা হ'ব লাগিব, মেথছ আৰু ফিজিক্স থকাটো ছাবজেক্ট বাধ্যতামূলক। নেভিক ডমেষ্টিক বাছ আপোনালোকে 10 পাছ কৰিলে এপ্লাই কৰিব পাৰিব আৰু ইয়ানটেকৰ কাৰণে আপোনালোকে 10 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। তাৰপিছতে বা আপোনালোকে বেলেগ কিবা যদি আপোনালোকৰ ডিপ্লমা ইঞ্জিনিয়াৰিং আছে আপোনালোকে এই পষ্টত এপ্লাই কৰিব পাৰিব। সো এইখিনি কারণে আপনার যদি এক্সামিনেশন ফি চাবলে যাও তেনতে ইউ আর ও বি সি কারণে আছে 250 টাকা, বাকি এস সি এস টি কারণে কোনো ধরনের ফিজ বিচরা নাই। ইয়ার অনলাইন এপ্লাই স্টার্ট হয়ে আছে 8 সেপ্টেম্বর তারিখের পর আর লাস্ট ডেটও আছে 22 সেপ্টেম্বর তারিখলৈকে। নিশ্চয় গম পাইছে আপনার টোটাল 300টা পোস্ট মুকলি হয়ে আছে। তারপরে আছে ফুড ইন্সপেক্টর ফল আপনার টোটাল পোস্ট মুকলি হয়েছে, 18টাকে পোস্ট মুকলি হয়েছে এফ সি এস সি এর রিক্রুটমেন্ট 2022 ফল, 18টাকে ইন্সপেক্টর অফ লিগেল মেট্রোলজি ভেকেন্সি মুকলি হয়ে আছে। ইয়াৰ পোষ্টটোৰ নাম হৈছে ইন্সপেক্টৰ অফ লিগেল মেট্ৰলজি, টোটেল পোষ্ট আছে 18টা। নেম অফ দ্য ডিপাৰ্টমেণ্ট হৈছে ফুল চিভিল ছাপ্লাইছ এণ্ড কনজিউমাৰ এফেয়াৰ্ছ, এফ চি এছ চি এ ডিপাৰ্টমেণ্টো আছামৰ হয়। আছামৰ যিমান পোষ্ট আছিলে তাৰে 18টাকৈ ফুড ইন্সপেক্টৰ পোষ্ট মুকলি কৰিছে। কেটেগৰিয়ে চাবলৈ গ'লে ইউৰ কাৰণে 6টা, অ' বি চি এম চিৰ কাৰণে 4টা, এছ চি কাৰণে 2টা, এছ টি পি কাৰণে 1টা, এছ টি এইচৰ কাৰণে কোনো ধৰণৰ পদ দিয়া নাই আৰু ই ডাব্লিউ এছৰ কাৰণে আছে 5টা। দৰমহা চাবলৈ গ'লে এই পোষ্টবিলাকৰ কাৰণে আপোনালোকৰ দৰমহা আছে 22,000-97,000 টকালৈকে আৰু গেট পে ৰাখিছে 9,400 টকাকৈ। বয়সৰ সীমাটো আপোনালোকৰ মিনিমাম 21 বছৰ হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকে 38 ইয়েৰ্ছ হ'ব লাগিব। শিক্ষাগত অৰ্হতা হিচাপে আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব ছায়েন্সত, লগতে আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব ফিজিক্সটো আপোনালোকৰ বাধ্যতামূলক, বা আপোনালোকে বেচেলৰ ডিগ্ৰী ইঞ্জিনিয়াৰিং কৰিলে আপোনালোকে এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে তেন্তে আপোনালোকৰ জেনেৰেল ই ডাব্লিউ এছৰ কাৰণে আছে 285.40 টকা, এছ চি এছ টি ও বি চি এম এছৰ কাৰণে আছে 185.40 পইচা, বি পি এলৰ কাৰণে আছে 35.40 আৰু পি ডাব্লিউ কাৰণে আছে 35.40। ইয়াৰ সম্পূৰ্ণ আপোনালোকে পে'মেণ্ট মোডটো আপোনালোকে অনলাইন হিচাপে কৰিব লাগিব আৰু আপোনালোকে ইয়াৰ কাৰণে যিটো ষ্টাৰ্ট হৈছে ডেটটো আপোনালোকৰ ষ্টাৰ্ট ডেটটো চলি আছে 12/9/2022 ছেপ্টেম্বৰ 12 তাৰিখৰ পৰা আৰম্ভ হৈ আছে আৰু আবেদন চলি থাকিব 11 অক্টোবৰ তাৰিখলৈকে। নেক্সট আপোনালোকৰ ডিপাৰ্টমেণ্টো আছে চি আই এছ এফ, দা চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চৰ ফালে মুকলি হৈ আছে 540টাকৈ এ এছ আই আৰু হেড কনষ্টেবল ভেকেঞ্চি। প্ৰথমতে আমি চাম এ এছ আই পষ্টটো, তাত থকা টোটেল পষ্ট মুকলি হৈছে 122টা। কেটেগৰি ৱাইজ ইউৰ কাৰণে 57টা, এছ চিৰ কাৰণে 16টা, এছ টিৰ কাৰণে 8টা, অ' বি চিৰ কাৰণে 31টা আৰু ই ডাব্লিউ এছৰ কাৰণে 10টা। পে' লেভেলটো আপোনালোকৰ 29,200 টকাৰ পৰা 92,300 টকালৈকে হ'ব। নেক্সট আপোনালোকৰ হেড কনষ্টেবল পোষ্ট মুকলি হৈ আছে ইয়াতে 418টা। কেটেগৰি ৱাইজ ইউৰ কাৰণে 182টা, এছ চিৰ কাৰণে 61টা, এছ টিৰ কাৰণে 29টা, অ' বি চিৰ কাৰণে 112টা আৰু ই ডাব্লিউ এছৰ কাৰণে আছে 34টা। দৰমহাটো আপোনালোকৰ 25,500 টকাৰ পৰা 81,100 টকালৈকে আছে আৰু নেচনেলিটি হিচাপে আপোনালোকে এজন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব। শিক্ষাগত অৰ্হতা চাবলৈ গ'লে এই পষ্টটোৰ কাৰণে আপোনালোকে 12 পাছ কৰা হ'ব লাগিব, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু বয়সৰ সীমাটো আপোনালোকৰ 18 বছৰৰ পৰা 25 বছৰ বয়সলৈকে আছে, লগতে আপোনালোকৰ এডুকেশ্যন গভৰ্ণমেণ্ট নলেজৰ প্ৰতি দিয়া আছে। অৰ্ডাৰ এনচিলেল কোৱালিফিকেশ্যন হিচাপে এ এছ আই কাৰণে আপোনালোকে স্কিল টেষ্ট নন অনছ কম্পিউটাৰ দিব পৰা হ'ব লাগিব, অৰ্থাৎ আপোনালোকে 10 মিনিটত 80টা শব্দ টাইপ কৰিব পৰা হ'ব লাগিব। তাৰপিছতে 50 মিনিটত ইংলিছৰ আৰু 65 মিনিটত হিন্দী কম্পিউটাৰ টাইপ কৰা হ'ব লাগিব। হেড কনষ্টেবলো ঠিক একেদৰে আপোনালোকৰ ইংলিছ টাইপ কৰিব পৰা হ'ব লাগিব 30 মিনিটত 35টা আৰু হিন্দী টাইপ কৰা হ'ব লাগিব 30 মিনিটত 30টাকৈ। এনেদৰে আপোনালোকে স্কিল টেষ্টটো বিচাৰিছে। এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে আপোনালোকৰ এছ টি এছ টি আৰু ফিমেলৰ কাৰণে কোনো ধৰণৰ ফিজ বিচৰা নাই, বাকী অ' বি চি এম অ' বি চি যিখিনি আমাৰ জেনেৰেল আছে তেওঁলোকক 100টকা ফিজ বিচাৰিছে। এই পোষ্টত আপোনালোকৰ ষ্টাৰ্ট হৈ আছে 26 ছেপ্টেম্বৰ তাৰিখৰ পৰা আপোনালোকৰ আৰম্ভ হ'ব, ঠিক আছে, আপোনালোকে এইটো আৰম্ভ হ'লে বৰ্তমান হ'বহে আৰু লাষ্ট ডেটো আপোনালোকৰ 25 অক্টোবৰ তাৰিখলৈকে চলি থাকিব। তাৰপিছতে এফ চি আই পষ্টত আপোনালোকৰ নন এক্সিকিউটিভ ভেকেঞ্চি মুকলি হৈ আছে 5,043টাকৈ। ইয়াতে আপোনালোকৰ জ'ন ৱাইজ আছে, নৰ্থ ইষ্ট জ'নত আছে 2,388টা, ছাউথ জ'নত 999টা, ইষ্ট জ'নত আছে 768টা, ৱেষ্ট জ'নত আছে 713টা আৰু নৰ্থ ইষ্ট জ'নত আছে 185। টোটেল মিলাই আমাৰ টোটেল পোষ্ট মুকলি হৈছে 5,043টা আৰু এই পোষ্টটোৰ নাম হৈছে ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া, অৰ্থাৎ ভাৰতীয় খাদ্য বিভাগত টোটেল পোষ্ট মুকলি হৈ আছে। এটা পোষ্টবিলাক দেখিব আপোনালোকে জুনিয়ৰ ইঞ্জিনিয়াৰিং চিভিল ইঞ্জিনিয়াৰ 28 বছৰ বয়স বিচাৰি আছে মিনিমাম আপোনালোকে, চৰি মেক্সিমাম। তাৰপিছতে এনেকৈ ধৰণৰ আপোনালোক পদ আছে এইবিলাক এ জি থ্ৰী টেকনলজি 27 বছৰ, এ জি থ্ৰী ডিপ'জিট আপোনালোকৰ 27 বছৰ, এ জি থ্ৰী হিন্দীত 28 বছৰ। এই ৰিলেশ্যন আপোনাৰ দিয়া থাকিব এছ চি এছ টিৰ কাৰণে 5 বছৰ, অ' বি চি কাৰণে 3 বছৰ আৰু ডিপাৰ্টমেণ্ট এফ চি কাৰণে হ'লে আপোনালোকৰ 50 বছৰলৈকে দিয়া থাকিব। শিক্ষাগত কথা চাবলৈ গ'লে যিটো আমাৰ জুনিয়ৰ ইঞ্জিনিয়াৰিং চিভিল ইঞ্জিনিয়াৰ তাৰ কাৰণে আপোনালোকে ডিগ্ৰী কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত, মেকানিক হ'লে আপোনাৰ মেকানিকেলত আপোনালোকে ডিপ্ল'মা কৰা হ'ব লাগিব, ষ্টেনোগ্ৰাফাৰ হ'লে আপোনালোকে কম্পিউটাৰ তাত আপোনাৰ গ্ৰেজুৱেট কৰা হ'ব লাগিব, এছিষ্টেণ্ট গ্ৰেডত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীমৰ ফালৰ পৰা, এনেদৰে আপোনালোকৰ দিয়া আছে। এইখিনি আপোনালোকে ভালদৰে চাব, আপোনালোকে ডেছক্ৰিপশ্যনত ইয়াৰ সবিশেষ তথা পাব বা আপোনালোকে গুগলত চাৰ্চ কৰিব এফ চি আই
নিউ ৰিক্ৰুইটমেণ্ট বুলি চাৰ্চ কৰিব। ইয়াৰ কাৰণে আপোনালোকৰ আমি যদি শিক্ষাগত অৰ্থাৎ চাওঁ তেতিয়া গম পাইছে আপোনালোকৰ প্ৰত্যেকতে আপোনালোকৰ গ্ৰেজুৱেশ্যন মাৰ্ক বা আপোনালোকৰ ডিপ্ল'মা কৰা হ'ব লাগিব। এপ্লিকেশ্যন চব চাবলৈ গ'লে আনি যাবৰ কাৰণে 500 টকা আছে আৰু ST PWD আৰু ওমেনৰ কাৰণে কোনো ধৰণৰ ফিজটো ইয়াত বিচৰা নাই। ষ্টাৰ্ট হৈছে এই ডেটটো 6 ছেপ্টেম্বৰ তাৰিখৰ পৰা আৰু আবেদন চলিব 5 অক্টোবৰ তাৰিখলৈকে। ইয়াৰ পিছৰ পষ্টটো আছে NHM আসাম CSO ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা 620টা পষ্ট মুকলি হৈছে কমিউনিটি হেল্থ অফিচাৰ ভেকেঞ্চি। টোটেল পষ্ট গম পাইছে আপোনাৰ 620টা পষ্ট মুকলি হৈ আছে। ৰেমুনেশ্যন আপোনালোকৰ প্ৰতিমাহে 25,000 টকাকৈ পাব আৰু এপ্লিকেশ্যন মোৰটো আপোনালোকে অনলাইন হিচাপে কৰিব লাগিব। ইয়াৰ লাষ্ট ডেটটো হৈছে 26 ছেপ্টেম্বৰ 2022। এডুকেশ্যন কোৱালিফিকেশ্যন চাবলৈ গ'লে আপোনালোকে BSc নাৰ্ছিং কৰা হ'ব লাগিব বা আপোনালোকে পষ্ট বেচিক BSc নাৰ্ছিং কৰিলেও এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তাৰপিছতে কেণ্ডিডেট মাষ্ট বি ৰেজিষ্টাৰ কৰা হ'ব লাগিব আপোনালোকে মিডৱাইফ অৰ্থাৎ RNRMত আসাম নাৰ্ছেছ মিডৱাইফ আপোনালোকে ৰেজিষ্টাৰ কৰা হ'ব লাগিব। ইয়াৰ কাৰণে আপোনালোকৰ বয়সৰ সীমা দিছে আপোনালোকৰ 35 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। চ' ইমানখিনি আপোনালোকৰ কাৰণে লৈ আহিলোঁ য'ত আপোনালোকৰ টোটেল বহুতো পদ কিমান হৈছিলে আপোনাৰ 13,600তকৈ অধিক পদ আপোনালোকৰ বাবে মুকলি হৈ আছে। গতিকে যিসকলে ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আৰু বয়স সীমাবোৰ মিলিছে তেওঁলোকে আবেদনটো কৰি ল'ব পাৰিব কাৰণ আপোনালোকৰ হাতত সময় যথেষ্ট আছে। গতিকে যিসকলে কৰিছে তেওঁলোকে আবেদনটো কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব লগতে ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম।